আমাৰ ইয়া কংগ্ৰেছৰ ৰিজাল্ট বাতি দিছে এটা ফিউচাৰ লাইট আৰু মনোৰঞ্জন তালুকদাৰ এটা পাঁচ জোৱা বেলুন অভি ইয়ত ইয়ে নহি হে কি হাম লোক পনিভূষণ সে লড় ৰা হে হাম লোক ডাইৰেক্ট মোদী সে লড় ৰা হে অন কেমেৰা হয়তো আপোনাক কব বহুত মানে ফণীভূষণ চৌধুৰী বেয়া ফণীভূষণ অমুক কাম কৰা নাই অমুক অমুক কৰা বহুত কথা কব কিন্তু অৱশেষত যেতিয়া ভোট দিব লাগে অকল ফণীভূষণ চৌধুৰী ভোট দিব হাতী ছবি ভোট দিব দ্বিতীয় বসুন্ধৰাত এপ্লাই কৰিছে চবে কিন্তু তথাপিও মাতি পোৱা নাই ঘোষণা হৈয়ে গৈছে তেওঁলোকে পায়ে গৈছে সেইকাৰণে ভয়ত কপনি উঠিছে ইহঁতৰ কোনো প্ৰচাৰ নাই যে বিধানসভাত মাত মাতিব নোৱাৰে তেওঁ সংসদত গৈ একো কৰিব নোৱাৰে তেখেতে জয়যুক্ত হৈ আহক দিল্লীত যাওক তেখেত অকলে নিজৰ এলায়েন্সটোৱে ঠিক কৰি ৰাখিব নোৱাৰিলে বঙাইগাঁৱৰ পৰা পাৰ্থজ্যোতি বৰাৰ সৈতে নিৰ্বাচন এক্সপ্ৰেছ আজি সন্ধিয়া 7:50 মিনিটত।